নমস্কার, এই মুহূর্তে তাহি পড়িছে ৰাতিপুৱাৰ বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 14 আগষ্ট। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে, আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, ৰাতিপুৱাৰ খবৰ কেইটা আৰম্ভ কৰোঁ। এই মুহূৰ্তত দিবলৈ লৈছোঁ ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে ৰাজ্যজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰা ভোটৰ দবা আৰক্ষী থানা জ্বলোৱা ঘটনা সন্দৰ্ভত আজি নোৱাগাঁও আৰক্ষী অভিযোগনামা দাখিল কৰিছে। নোৱাগাঁও আৰক্ষী অধ্যক্ষ লীনা দলৈ এক সংবাদমেলতে এই কথা প্ৰকাশ কৰিছে। থানা জ্বলোৱাৰ অভিযোগ হিচাপে 23 জন লোকৰ বিৰুদ্ধে অভিযোগনামা দাখিল কৰা হৈছে। আৰক্ষী অধ্যক্ষগৰাকীয়ে জনোৱা মতে 9 জন আৰক্ষী অধ্যক্ষগৰাকীয়ে জনোৱা মতে 9 জন অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে আৰু 13 জন এতিয়াও পলাতক অৱস্থাত আছে। আৰক্ষী অধ্যক্ষ দলে কয়, আমি ফাষ্ট ট্ৰেক আদালত বিচাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিবলৈ আবেদন কৰিছোঁ। ঘটনাটোৰ সৈতে জড়িত অভিযুক্তৰ জেহাদীৰ কিবা সম্পৰ্ক আছে নেকি সেই সন্দৰ্ভতো তদন্ত অব্যাহত আছে। গ্ৰেপ্তাৰ কৰা একাংশ লোকৰ বিভিন্ন অপৰাধমূলক কাৰ্যকলাপৰ সৈতে সম্পৰ্ক আছে। উল্লেখযোগ্য যে বটৰদবা থানা আৰক্ষীৰ জিম্মাত 1 জন লোকৰ মৃত্যু হোৱা কেন্দ্ৰ কৰি যোৱা 11 মে'ত একাংশ উত্তেজিত জনতাই থানাখন অধিকাংশ সংগঠিত কৰাৰ লগতে 2 জন আৰক্ষী বিষয়াকো আক্ৰমণ কৰিছিল। দৰ্শকসকল, আজিৰ পৰৱৰ্তী খবৰটো হৈছে চেন্নাই বিমানবন্দৰত উদ্ধাৰ কৰা হৈছে বিৰল প্ৰজাতিৰ জন্তু। বিগত লোক বেকত লুকাই আনি ধৰা পৰিল যুৱক। প্ৰথমতে আপোনালোকক বিৰল প্ৰজাতিৰ জন্তু দেখুৱাবলৈ লৈছোঁ। দৰ্শকসকল, আপোনালোকে লক্ষ্য কৰক, শেহতীয়াকৈ চেন্নাই বিমানবন্দৰত চোৰাং ব্যৱসায়ৰ এনে এটা ঘটনা পোহৰলৈ আহিছে যিয়ে সকলোকে আচৰিত কৰিছে। চেন্নাইৰ এয়াৰ কাষ্টমছে বেংককৰ পৰা অহা এজন যাত্ৰীক গ্ৰেপ্তাৰ কৰিছে কাৰণ তেওঁ বেগৰ পৰা 23টা বিৰল প্ৰজাতিৰ জন্তু পোৱা গৈছিল। জানিব পৰা মতে চেন্নাই বিমানবন্দৰত যোৱা 11 আগষ্টত বেংককৰ পৰা অহা এজন যুৱকক কাষ্টম বিষয়াসকলে গ্ৰেপ্তাৰ কৰে। দৰাচলতে বেংককৰ পৰা অহা TG-338 বিমানখনত চেন্নাই বিমানবন্দৰত অৱতৰণ কৰাৰ পিছতে যুৱকজনক তেওঁলোকৰ কাষ্টমৰ কাৰ্যালয়লৈ যায় আৰু কাৰ্যালয়ত যেতিয়া যুৱকজনৰ বেগটো খুলি দিয়ে তেতিয়া সকলো আচৰিত হয়। যুৱকজনৰ বেগৰ পৰা 1টা ড্ৰেজা বান্দৰ, 15ডাল কিং স্নেক, 5টা বল পাইথন আৰু 2টা এলড্ৰবা কাজ পোৱা গৈছে। তথ্য অনুসৰি কাষ্টম বিষয়াসকলে ভিতৰুৱা খবৰ মতে তেওঁক বাধা দিছিল। জীৱিত জন্তুবোৰ অবৈধভাৱে আমদানি কৰা হৈছিল, সেয়েহে এই জন্তুবোৰক সংৰক্ষণ আৰু প্ৰমাণ পত্ৰ সেয়াৰ পৰামৰ্শ অনুসৰি তাই এয়াৰ পেজৰ জৰিয়তে মূল দেশলৈ প্ৰেৰণ কৰা হৈছে যাত্ৰীজনক আৰু তাৰ লগতে গ্ৰেপ্তাৰ কৰে বিষয়টোৰ তদন্ত আৰম্ভ কৰিছে। আজি ৰাতিপুৱাৰ আন এটা খবৰ হৈছে দৰ্শকসকল, গোলাঘাটত মৰেল পুলিচৰ নামত ভয়ংকৰ ঘটনা। 70 বছৰীয়া বিদ্যুৎ দলবদ্ধ আক্ৰমণ। গোলাঘাটৰ মেৰাপানী দলায়াপুৰত মৰেল পুলিচৰ ঘটনা সংঘটিত হৈছে। দাননি পথাৰত বিষ দি হাই নিধন কৰাৰ সন্দেহত 70 বছৰীয়া বিদ্যুৎ মাৰপিট কৰে। জানিবলৈ পোৱা মতে যোৱা 10 আগষ্টত দয়ালপুৰ যোগেদি পথাৰৰ গাঁৱত সংঘটিত হৈছিল ঘটনাটো। 15 জনীয়া এটা দলে বগা বসুমতাৰী নামৰ বিদ্যুজনক মাৰপিট কৰিছে। এই মুহূৰ্তে তাক বাঢ়িছোঁ আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটোলৈ। দৰ্শকসকল, ধেমাজি জিলাৰ চিচিৰবৰ গাঁও সমীপৰ ভেবেলি গাঁৱৰ এজন শিক্ষকক বলৎকাৰৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। জানিব পৰা অনুসৰি ভেবেলি প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক ধৰ্মেশ্বৰ শইকীয়াই নিশা তেওঁৰ ঘৰৰ সমীপৰে এগৰাকী মহিলাক আন্দাৰৰ সুযোগ লৈ বলৎকাৰ কৰে। মহিলাগৰাকীৰ বোৱাৰীয়েকে ঘটনাটো তদন্ত কৰি চিঞৰ বাখৰ কৰাত চুবুৰীয়া লোকে আই হাতে লুটে কৰায়ত্ব কৰে লম্পট প্ৰধান শিক্ষক ধৰ্মেশ্বৰ শইকীয়াক আৰু তাৰ পিছত হাতে ভৰি বান্ধি চিচিবৰ গাঁও আৰক্ষীক খবৰ দিয়ে। চিচিবৰ গাঁও আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ
অসঞ্চিত অবস্থাত দুয়োগৰাকীক প্ৰত্যক্ষ কৰে আৰু লম্পট শিক্ষকগৰাকীক কৰায়ত্ত কৰি থানালৈ আনে। আৰক্ষীয়ে আজি ভাৰতীয় দণ্ডবিধি আইনৰ 448 আৰু 376 ধাৰাত শিলাপতাৰ থানাত 146 আৰু 2022 নম্বৰ এক গোচৰ পঞ্জীয়ন কৰি লম্পট শিক্ষকগৰাকীক গ্ৰেপ্তাৰ কৰি ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰাৰ ব্যৱস্থা কৰে। আৰু এই মুহূৰ্তত শিক্ষকজনক দেখুৱাবলৈ লৈছো। দৰ্শকসকল, এইজন হৈছে শিক্ষক আৰু এইজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ইতিমধ্যে। এই মুহূৰ্তত দেখুৱাবলৈ লৈছো ৰাতিপুৱাৰ আন এটা খবৰ। দৰ্শকসকল, স্বাধীনতা দিৱসৰ প্ৰাক্কণত নোৱাগাঁও জিলাৰ ৰহাত উপস্থিত হৈহি ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় উপসভাপতি তথা অসমৰ প্ৰভাৰী বৈজন্ত জয় ভাণ্ডা কেন্দ্ৰীয় নেতাগৰাকীয়ে ৰহাত উপস্থিত হৈ মুক্তিযোদ্ধা পৰিয়ালৰ ঘৰে ঘৰে গৈ বিলালে ৰাষ্ট্ৰীয় পতাকা। দৰ্শকসকল, বিজেপিৰ অসমৰ প্ৰভাৰীগৰাকীয়ে হৰ ঘৰ তিৰংগা উপলক্ষে ৰহা চহৰ, কটকগুৰি, ফুলগুৰি, জাগিয়াল আদি অঞ্চলত মুক্তিযোদ্ধাৰ পৰিয়াল আৰু বিশিষ্ট সমাজকৰ্মীৰ ঘৰলৈ গৈ পৰিয়ালৰ খবৰ লোৱাৰ লগতে একোখনকৈ জাতীয় পতাকা বিতৰণ কৰিছে। অসমৰ প্ৰভাৰীগৰাকীয়ে ভাৰতৰ প্ৰথম কৃষক বিদ্ৰোহ ফুলগুৰিত দেৱাৰ স্মৃতিসৌধত ভণ্টি প্ৰজ্বলন কৰাৰ লগতে হৰ ঘৰ তিৰংগাৰ এক সজাগতা সমদলতো ভাগ লয়। কেন্দ্ৰীয় নেতাগৰাকীৰ ৰহাত সংদান কৰা ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সাধাৰণ সম্পাদক দীপ্লু ৰঞ্জন শৰ্মা, নোৱাগাঁও জিলাৰ বিজেপিৰ সভাপতি অভিজিৎ নাথ প্ৰমুখ্যে বিজেপিৰ দলীয় বিষয়ববীয়াসকলে, আনহাতে ৰাষ্ট্ৰীয় উপসভাপতিগৰাকীয়ে বিজেপি দলৰ প্ৰাক্তন বিধায়ক ডিম্বেশ্বৰ দাসৰ বাসগৃহত উপস্থিত হৈ তেওঁৰ স্বাস্থ্যৰো বুজ লৈছে। এই মুহূৰ্তত দিবলৈ লৈছো এটা বহিৰাজ্যৰ খবৰ, এটা জানিবলগীয়া খবৰ। জম্মু কাশ্মীৰত পুনৰ নিৰাপত্তাৰক্ষীৰ ওপৰত সন্ত্ৰাসবাদীৰ আক্ৰমণ, গুৰুত্বভাৱে আহত হৈছে সেনা জোৱান। জম্মু কাশ্মীৰত পুনৰ সন্ত্ৰাসবাদী আক্ৰমণ কৰিলে নিৰাপত্তাগৰাকীক। জম্মু কাশ্মীৰৰ আলিজান ৰোডত গ্ৰেনেড নিক্ষেপ কৰি নিৰাপত্তাৰক্ষীক আক্ৰমণ কৰিছে সন্ত্ৰাসবাদী দলটোৱে। আক্ৰমণটোত এজন CRPF জোৱান আঘাতপ্ৰাপ্ত হয়। আক্ৰমণৰ পিছত সন্ত্ৰাসবাদীক পলাই যায়। আঘাতপ্ৰাপ্ত সেনা জোৱানজনক লগে লগে চিকিৎসালয়ত প্ৰেৰণ কৰা হৈছে। আহত আৰক্ষীজনক CRPFৰ 161 বেটেলিয়ানৰ উপ পৰিদৰ্শক পাৰ্বেজ ৰাণা বুলি জানিব পৰা গৈছে। দৰ্শকসকল, এই ভিডিঅ'টোৰ মাধ্যমেৰে আজি ৰাতিপুৱাৰ এইকেইটা খবৰ আপোনালোকৰ আগত দিবলৈ চেষ্টা কৰিলোঁ। ধন্যবাদ।